নিশাতৰ ভিতৰতে অহা এজাক বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়িছে সত্ৰং নৈ। গহপুৰৰ নগৰৰ 6 নম্বৰ ৱাৰ্ড এতিয়া জলমগ্ন হৈ পৰিছে। মূৰে কপালে হাত দিছে সত্ৰংবাসীয়ে। অৰুণাচলৰ পৰা বৈ অহা সত্ৰং নৈ পানী এতিয়া এক হাহাকাৰ অৱস্থাৰ দিশে টাপলি মেলিছে আৰু সত্ৰং নৈ চকুপানীস্বৰূপ হৈ পৰিছে গহপুৰবাসীৰ বাবে। মাহটোতে 4-5 বাৰকৈ পানী অহাৰ ফলত সত্ৰংবাসী আজি দিশহৰা হৈ পৰিছে। বারে বারে মথাউরি জিগার ফলত বহুতো পরিয়ালর নাজল নাথল অবস্থা। লাখ লাখ টাকা আবন্টিত হয়েছিল যদিও জলসম্পদ বিভাগ আর ঠিকাদারের গাফিলতির ফলত এনেদরে বারে বারে এক সমস্যাত ভুগিবলগা হয়েছে সত্রংবাসী। বহুতেই হেরাবলগা হয়েছে ঘর ভিত্তি। অবশ্যই এই সত্রং নদী মুহূর্ততেই পানি আহে আর মুহূর্ততেই শুকায়, কিন্তু সমস্যারে ভারাক্রান্ত হয় রাইজ। গুয়াড়ি মারোয়ারি পাঁচকুটি টাকা খালে ভান বানিলে নাকি? এই প্রত্যেক মানে মাহে মাহে আমার এনেকা অবস্থা হয়ে আছে সত্রং মাছগাঁও। এই মাহটাতে আজি দ্বিতীয়বার কারণে হয়েছে, পাঁচবার হয়ে গেল। এটা এইটো আজি কোনো ইয়ার স্থায়ী সমাধান আজিলেকে নহল, আর কেতিয়াও যে এটা সমাধান হব বলে আমি আশাবাদী নহই। গতি ইয়াকে কলো আৰু এনেকে সদায় হয়ে থাকিব, আমি ইয়াদি দুর্ভোগ ভুগিয়ে থাকিব লাগিব। এইখানে এটা কিহর কারণে হওয়া বলে ভাবে? এইটো ফরেনের বীজখনের কারণে হয়েছে, এই মেইন বীজখনের কারণে হয়েছে। আজি বীজখন যদি ওখ হলেন আজি সমস্যা নহয়। ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদত ৰাভা ভাষাৰ শিক্ষক নিযুক্তি। 50খন বিদ্যালয়ত কামৰূপ আৰু গোৱালপাৰাৰ 50গৰাকী শিক্ষকক প্ৰদান কৰা হৈছে নিযুক্তি। দুধনৈৰ বেবাক ৰাভা ক্ৰৌৰাং ৰুণচুমৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত সভাত প্ৰদান কৰা হয় নিযুক্তি পত্ৰ। সভাত উপস্থিত থাকে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভা। ৰাভা ভাষাৰ প্ৰচাৰ আৰু প্ৰসাৰৰ উদ্দেশ্যে আগত ৰাখি পৰিষদীয় এলেকাৰ চৰকাৰী বিদ্যালয়ত আৰম্ভ হৈছে শিক্ষক নিযুক্তি প্ৰক্ৰিয়া। নিখিল ৰাভা সাহিত্য সভাৰ উদ্যোগত আৰু ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ বিত্তীয় সাহায্যৰে জুন মাহত অনুষ্ঠিত হৈছিল ৰাভা ভাষা শিক্ষাৰ বাছনি পৰীক্ষা। আজি দিনটো আমাৰ ৰাভা সাহিত্য সভা তথা বেবাক ৰাভা কৰণজুমৰ কাৰণে ঐতিহাসিক দিন বুলি আমি দাবী কৰিব পাৰি। এইকাৰণেই কৈছোঁ, ভাৰত স্বাধীনতা হোৱাৰ আজি 73 বছৰ পূৰ্ণ হ'ল, কিন্তু এই 73 বছৰত আমাৰ সংবিধান যেতিয়া অনুমোদিত হৈছিলে 1950 চনত, সেই তেতিয়াই 370 অনুচ্ছেদ অনুসৰি ভাৰতবৰ্ষত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ নিজা নিজা ভাষাসমূহৰ শিক্ষা গ্ৰহণ কৰাৰ এক সুবিধা আছিল। কিন্তু আজি অত বছৰে কোনো চৰকাৰে এই ব্যৱস্থা গ্ৰহণ কৰা নাছিল, যাৰ ফলত আমি নিজৰ নিজৰ ভাষাসমূহ আমি হেৰাই যোৱাৰ উপক্ৰম আমাৰ হৈছে, আৰু আমাৰ ৰাভা ভাষাও ঠিক তেনেকুৱা হেৰাই যোৱাৰ উপক্ৰমতে গৈ আছিল। কিন্তু তেনে অৱস্থাত আজি আমাৰ নিজা প্ৰচেষ্টাত, আমি বিভিন্ন প্ৰচেষ্টাত ৰাভা সাহিত্য সভাই ৰাভা ডিপ্ল'মা পৰীক্ষা অনুষ্ঠিত কৰি ভাষাটো জীয়াই ৰখাৰ চেষ্টা কৰিছোঁ। টোলগেটৰ বিৰুদ্ধে ৰাজ্যজুৰি আছো আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী। বগীবিল দলঙৰ দক্ষিণপাৰ সংযোগী ধমল গাঁৱত টোলগেটৰ নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে সোমবাৰে ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে আছো আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। বগীবিল দলং সংযোগী পথত টোলগেট নিৰ্মাণৰ তীব্ৰ বিৰোধিতা কৰে ছাত্ৰ সংগঠন দুটাই। আছো AZYCPৰ ডিব্ৰুগড় জিলা সমিতিৰ শতাধিক কৰ্মী তথা বিষয়ববীয়াই বগীবিল দলং সংযোগী 52 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি পৰিস্থিতি উত্তপ্ত কৰি তোলে। টোলগেট নিৰ্মাণৰ ফলত যাত্ৰীসকল হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হোৱাৰ লগতে ব্যৱসায়িক দিশতো বিৰূপ প্ৰভাৱ পৰিব বুলি ক্ষোভ প্ৰকাশ কৰে আছো কৰ্মীসকলে। অসম চুক্তিৰ আধাৰত নিৰ্মাণ কৰা 4.94 কিলোমিটাৰ দৈৰ্ঘ্যৰ বগীবিল দলংখন 2018 চনৰ 25 ডিচেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যাতায়াতৰ বাবে মুকলি কৰিছিল। বগীবিল দলঙৰ সন্মুখত এখন টোলগেট নিৰ্মাণ হৈছে, নিৰ্মাণ কাৰ্যক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। সেই সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পাৰ আৰু ডিব্ৰুগড় এই তাৰ মাজত মিলনৰ সেতু হিচাপে দলংখন নিৰ্মাণ কৰিছিল, আৰু ধেমাজি লখিমপুৰৰ পৰা হাজাৰ হাজাৰ ৰোগীয়ে চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা গ্ৰহণ কৰিবলৈ আহে, ডিব্ৰুগড় বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ আহে। এইসকল ৰোগী, এইসকল ছাত্ৰ ছাত্ৰীয়ে হাৰাশাস্তিৰ সন্মুখীন হ'ব এই টোলগেটৰ জৰিয়তে। গতিকে ধেমাজি লখিমপুৰ ডিব্ৰুগড়বাসীক হাৰাশাস্তি সৃষ্টি কৰিব পৰা এই টোলগেট আমি কোনো কাৰণত আমি মানি নলওঁ। এই কাৰ্য অতিৰিক্ত বন্ধ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ, অন্যথা আমি জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা আৰু অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদে আমি একত্ৰিতভাৱে আজি দাবী জনাইছোঁ যে এই নিৰ্মাণৰত টোলগেট অতি শীঘ্ৰে নিৰ্মাণ বন্ধ হ'ব লাগিব, কাৰণ এই
বানৰং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত টুলগেট নিৰ্মাণ কৰি জনসাধাৰণক অতিৰিক্ত বুজাৰ জৰিয়তে মাধমাহ হোৱা যি ব্যৱস্থা বিজেপি চৰকাৰখনে কৈছে আমি ইয়াৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আনফালে ডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইন বাতিল, ই আই এ বাতিল আৰু টোলগেট বন্ধৰ দাবীত সোণাপুৰত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী গ্ৰহণ কৰা হয়, য'ত বহু লোকে অংশগ্ৰহণ কৰে আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ এটা অংশ তেওঁলোকে সম্পূৰ্ণৰূপে অৱৰোধ কৰি তোলে। এয়া ডিমৰীয়া আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত নাগৰিকত্ব সংশোধনী আইন বাতিল কৰাৰ দাবী, লগতে ই আই এ বাতিল আৰু টোলগেট বন্ধৰ দাবীত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী। বিশ কিলোমিটার রেডিয়াস সকলো আমার ফ্রি করবার এখন লেটার আমি যাওয়া বিচারিছো যে যিখিনি স্থানীয় ব্যক্তি আছে, যিখিনি লোকাল ইয়ার মানুষ বিশ কিলোমিটার রেডিয়াস যদি গাইডলাইনে কয়, আমি কোয়া কথা নয়, সরকারি গাইডলাইনে যদি কথা কয়, সেইখানে আপনাদের ইমপ্লিমেন্ট করার কারণে আজি দেখো আপনার এখন লেটার দিব লাগে। সিদ্ধান্ত সেটাই শুনে খাবো আজি আজি আপনার লেটার এখন ইস্যু করব। এটা উন্নয়নমূলকভাবে টোল সংগ্রহ করেছে, তারপরে অ্যাম্বুলেন্স, জরুরীকালীন ট্রেন, বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা, ট্ৰাক পাৰ্কিং ইয়াৰ কোনো ধৰণৰ ব্যৱস্থা, ট্ৰমা চেণ্টাৰ দেখাই নাই আমি। গতিকে তেনেধৰণৰ বিসংগতিপূৰ্ণ পথ এটাত টোলগেট বহুৱাই পৰসভাত আমি কোনো পধ্যমান নলওঁ। যোৱাবাৰ বানপানী সমস্যা আজি দেখিলে সমাধান হোৱা নাই, আজি দেখিলে ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিকৰণ সম্পূৰ্ণ নহ'ল, মানে চৰকাৰ আমি কিয় টোলগেট দিম, টোল টেক্স কিয় দিম, এইটো আমি আজি প্ৰশ্ন কৰিব বিচাৰিছোঁ চৰকাৰ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মহোদয়ে এই কথাখন আমাৰ ৰাইজক আশ্বস্ত কৰা উচিত যে আমি কিয় টোল টেক্স দিম। এইখিনি মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। খোল খাব শক্তিপীঠ কামাখ্যাৰ মূল দুৱাৰ, 24 ছেপ্টেম্বৰৰ পৰা খোল খাব কামাখ্যা মন্দিৰৰ মূল দুৱাৰ। ভক্তই মানিব লাগিব কোভিড প্ৰটকল, মন্দিৰ কমিটিৰ ফালৰ পৰা জাৰি কৰা হৈছে নীতি নিয়ম। কামাখ্যা মন্দিৰত 500তকৈ অধিক ভক্তৰ সমাগম হ'ব নোৱাৰিব। ভক্তসকলে মন্দিৰ দৰ্শনৰ বাবে ল'ব লাগিব অনলাইন পাছ, অনলাইনত বুক কৰিব পাৰিব প্ৰৱেশৰ পাছ। এই পাছ উপলব্ধ হ'ব 65 বছৰৰ পৰা 10 বছৰ তলৰ শিশুৰ বাবে। 65 বছৰ তলৰ হ'ব লাগিব আৰু 10 বছৰৰ ওপৰ হ'ব লাগিব। অনলাইন বুকিং সময় অনুসৰি কৰিব পাৰিব। সকলো ভক্তই অনলাইনত বুক কৰা সময়তে মন্দিৰ দৰ্শন কৰিব পাৰিব। এই সন্দৰ্ভত 19 ছেপ্টেম্বৰত অনুষ্ঠিত হয় এক বৈঠক, গুৱাহাটী জিলা ন্যায়ালয়ত অনুষ্ঠিত হয় এই বৈঠক। বৈঠকত কোভিড সম্পৰ্কীয় বহু নিয়ম নীতি নিৰ্দেশনা মানি লোৱা হয়। এবাৰ ছবি পৰিচালক অনুৰাগ কাশ্যপৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ। বলিউডৰ অভিনেত্ৰী পায়েল ঘোষে উত্থাপন কৰে এই অভিযোগ। অভিনেত্ৰী পায়েল ঘোষে সংবাদ মাধ্যমৰ আগত উত্থাপন কৰে এই গুৰুতৰ অভিযোগ। আজি ছবি পৰিচালকগৰাকীৰ বিৰুদ্ধে অভিনেত্ৰীগৰাকীয়ে ৰুজু কৰিব এক গোচৰ। উৰ্চিপাৰা থানাত গোচৰ ৰুজু কৰিব অভিনেত্ৰীগৰাকীয়ে। অভিনেত্ৰী পায়েলক ৰাষ্ট্ৰীয় মহিলা আয়োগেও সমৰ্থন জনাইছে। পায়েল ঘোষৰ অভিযোগৰ পিছতেই মুখ বন্ধ হৈ পৰিল অনুৰাগ কাশ্যপৰ। টুইটযোগেহে নিজৰ মন্তব্য প্ৰকাশ কৰিলে ছবি পৰিচালকগৰাকীয়ে। কাশ্যপৰে বিচ্ছেদ হোৱা পত্নী কল্কিয়ে কাশ্যপক সমৰ্থন কৰি টুইট কৰিছে। घर पे जाके मिली और सेकेंड टाइम फर्स्ट डे जब मैं उनके घर पे जाके मिली, ही वॉज वेरी नाइस टू मी, मतलब वेरी नाइस बोले तो वेरी नाइस, वेरी स्वीट, मुझे बहुत अच्छा लगा, आई वॉज वेरी मच इम्प्रेस्ड। लेकिन बस सेकेंड डे वापस उन्होंने जब बुलाया तब उनके घर में गई तो चीजें कुछ अच्छा नहीं हुआ मेरे साथ, तो जिसके बारे में आज हम बात कर रहे हैं, उन्होंने मुझे अनकम्फर्टेबल फील करवाया और थोड़ा सा मुझे बुरा लगा। जो भी हुआ वैसे होना नहीं चाहिए था, क्योंकि ना तो मैं उनके साथ काम कर रही थी, ना तो मेरा उनके साथ कोई जान पहचान था, ना तो हम दोस्त थे, हम जस्ट मिले थे। तो कोई तुम्हारे पास काम मांगने आए हैं या काम के लिए मिलने आए हैं, इसका मतलब ये नहीं होता कि ইপিনে আজি সাংসদ ভৱনৰ বাহিৰত সাংসদ ৰূপা গাংগুলীয়ে সাব্যস্ত কৰে প্ৰতিবাদ। নাৰী নিৰ্যাতনৰ ওপৰত হাতত বেনাৰ লৈ সাংসদগৰাকীয়ে সাব্যস্ত কৰে প্ৰতিবাদ। দেশজুৰি এতিয়া নাৰী নিৰ্যাতনৰ বিৰুদ্ধে সকলোৱে মাত পাতিছে আৰু তাৰ মাজতে সংসদ ভৱনৰ বাহিৰত সাংসদ ৰূপা গাংগুলীয়ে সাব্যস্ত কৰে প্ৰতিবাদ। নাৰী নিৰ্যাতনৰ ওপৰত হাতত বেনাৰ লৈ সাংসদগৰাকীয়ে সাব্যস্ত কৰে এই প্ৰতিবাদী কাৰ্যসূচী। मुंबई फिल्म इंडस्ट्री इस तरह से लड़कियों का अपमान करेगा, और एक आदमी अनुराग काश्यप जो अपने आप को बड़े बड़े महलों में घूमता फिरता है और औरतों के बारे में बड़ी बड़ी बातें करता रहता है, वो एक्चुअली कमरे के अंदर एक लड़की को बुला के उसको बोलते हैं कि हम 200 लड़कियों से सोए हैं। इस तरह से
आप उनको अपमान करते हो और आप कुछ, कोई कुछ नहीं कर सकता। मुंबई फिल्म इंडस्ट्री किसी को मारेगा, किसी को गंजा पिलाएगा, किसी को कोकेन पिलाएगा, किसी को खत्म कर देगा, किसी को बोल देगा आत्महत्या क्या दिशा सालिया, आत्महत्या है नहीं वो, सुशांत सिंह राजपूत आत्महत्या नहीं है। ये ऐसे लड़कियों को अपमान करते जाओ, ये क्यों पायल घोष जैसे लड़की को इस तरह से अपमान किया गया है और कोई कुछ नहीं करेगा, क्यों मुंबई पुलिस एक्ट नहीं करता। पुनः समय सुमो वाणिज्यिक विरोधी অতল অমৃত অভিযান সোসাইটির মুখ্য কার্যালয়ের সম্মুখত মৌন প্রতিবাদ। মহানগরীর ছয়মাইলস্থিত মুখ্য কার্যালয়ের সম্মুখত এই প্রতিবাদী কার্যসূচী। অতল অমৃত অভিযান কার্যালয়টিত কর্মরত শতাধিক বিষয়া কর্মচারী প্রতিবাদী কার্যসূচীত অংশ লৈছে। চাকরির বরখাস্ত করা আর তিন মাস ধরে প্রাপ্যর বঞ্চিত হওয়ালেক ক্ষোভ উচারিছে। নতুনক নবনিযুক্তিপত্র নিদিয়ালেক শঙ্কিত হয়ে পড়ছে এটা বিষয়া কর্মচারীসকল। আয়ুষ্মান ভারতের PMAM আর ARM হয়। আমি আজি বিগত দুই বছরে ইয়াতে এই আয়ুষ্মান ভারত মানে স্কিমটোত আমি কাম করে আহিছো। তারপর আমার মহামারীর সময় কিছু সংখ্যক লোকের চাকরির পর খেদিলে, তারপর যখন লোকের চাকরি রাখিলে 600+, মহামারীর সময়ত কোনো পরিয়ালের কথা চিন্তা নকরাকে আমি এসএনসির লগত সহপাঠী হিসাবে কাম করে গলো আহিলো। এই এতিয়া ইমান সময়ের পাছত তেওঁলোকে এটা নতুনকে এটা এডভার্টাইজমেন্ট দিছে যে তেওঁলোকে 12+ কব আর সায়েন্সর মানে স্টুডেন্ট হে লব, নতুনকে সায়েন্সর এমপ্লয় লব। সেই গতি আমার যিখিনি আমি ইমান দিনের পর কাম করে আহিলো, এই মহামারীর সময়তো ইমানখিনি আমি সময় দিলো, তারপর নতুনকে আকো এডভার্টাইজমেন্ট দিয়ে নতুন এমপ্লয় লওয়ার কোনো প্রয়োজনীয়তা নাছিলে। লাগিলে আমাকে তেওঁলোকৰ আমাৰ মাজতে তেওঁলোকে এক্সাম পাতিব পাৰিলে হয় বা আমাৰ মাজতে তেওঁলোকে চাব পাৰিলে, কিন্তু তেওঁলোকে সেইটোও নকৰি কিনে আমাক নাৰাখি ডাইৰেক্ট আমাক একেবাৰে চাকৰিৰ পৰা বঞ্চিত কৰিব বিচাৰিছে। বঙাইগাঁৱৰ ধাননি পথাৰত এবাৰ অচিন ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে। বৈতামাৰীৰ ঢাকনাবাৰীত অচিন ৰোগ লাগি নষ্ট হৈছে শশ বিঘা ধান খেতি, যাৰ ফলত শুকাই মৰহি গৈছে গেৰ ধৰা ধানসমূহ। শশ বিঘা ধান খেতিত অচিন ৰোগ লগাত মূৰে কপালে হাত দিবলগীয়া হৈছে দুৰ্ভগীয়া কৃষকসকলে। কৃষকসকলে বজাৰৰ পৰা ঔষধ ক্ৰয় কৰি পথাৰত দিছে যদিও ৰোগবিধৰ পৰা ৰক্ষা পাবলৈ সক্ষম হোৱা নাই। কৃষক ৰাইজৰ সমস্যাৰ সময়ত কৃষি বিভাগে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে চহা কৃষকসকলে। বিঘা অধিকমান খেতি কৰিছোঁ, খেতিত সব পোকা লাগি গৈছে। এতিয়া ধান ওলোৱাৰ টাইমত আমাৰ খেতি একদম সব শেষ হয়েছে। এটা ধান হওয়ার মতন কোনো সিস্টেমে নাই, যেটা সরকারে যদি কিবা এটা করব পারলে আমি খুব একটা ভাল বলব না, নহলে আমি মরি যাম কৃষক মানুষ। ইমান কষ্ট করে করছো, ইমান পয়সা কিনে ক্ষতি করে করছো, নহলে আমি কি খাম কি করে থাকিম, আর কোনো আমার ই নাই। শিবসাগরের হাঁসরা হারিপাড়া আদির কাষতে আছে এখন নগালোকর বসতি প্রধান গাঁও। অসমীয়া সমাজ জীবনের সঙ্গে একাত্ম হয়ে পড়া শিবসাগর জেলার এই গাঁওখনের আছে এক সুকীয়া পরিচয়। গাঁওয়ের লোকসকলে এতিয়াও জিয়াই রাখিছে নিজের পরম্পরা। গাঁওখনৰ লোকসকলে এক পুৰণি অতীত পৰম্পৰা আজিও জীয়াই ৰাখিছে। নৱজাতক জন্ম হলে গাঁৱৰ লোকসকলে এক ব্যতিক্ৰমী উপহাৰ লৈ আহে শিশুটিৰ কাষলৈ। শিশু জন্ম হলে গাঁৱৰ লোকসকলে আহি নৱজাতকৰ বাসগৃহত নতুন কাপোৰ দিয়াৰ উপৰিও এক ঘোৰা খৰি, এক কেজি চাউল উপহাৰ হিচাপে প্ৰদান কৰে। অতীতৰে পৰা চলি অহা এই সুন্দৰ পৰম্পৰা আজিও অটুট আছে গাঁওখনত। এই পৰম্পৰাই গাঁৱৰ লোকসকলৰ মাজত আত্মীয়তা বঢ়োৱাৰ লগতে সমাজলৈ এক সুন্দৰ বাৰ্তা প্ৰেৰণ কৰি আহিছে। অধিক জনাব আমাৰ সতীৰ্থ নবল কোঁৱৰে। অসমীয়া সমাজ জীৱনৰ সৈতে একাত্ম হৈ পৰিছে শিৱসাগৰ জিলাৰ হাঁহচৰা নগাঁও। আৰু বহুদিনৰ পূৰ্বে এই ইয়াত বসতি স্থাপন কৰিছিল নগালোকসকলে, আৰু এই গাঁওখনক বৰ্তমান নগাঁও গাঁও হিচাপে জনা যায়। এই গাঁৱৰ এক অতীত পৰম্পৰা আছে যে যেতিয়াই নতুনকৈ ঘৰখনত শিশু জন্ম হয়, ল'ৰাই হওক বা ছোৱালীয়ে হওক, শিশু জন্ম হোৱাৰ সময়ত আমাৰ যেনেকৈ কাপোৰ উপহাৰ দিয়া হয়, এই গাঁওখনৰ লোকসকলে নতুন শিশু জন্ম হ'লে তেওঁলোকক উপহাৰ হিচাপে বিভিন্ন ঘৰ ব্যৱহাৰ্য সামগ্ৰী তেওঁলোকে উপহাৰ হিচাপে দিয়ে। খৰি দিয়ে, শাক পাচলি দিয়ে আৰু আন কিবাকিবি সামগ্ৰী তেওঁলোকে উপহাৰ হিচাপে দিয়ে। আৰু এটি এটা এটা এটি শিশু আছে, আমি শিশুটিৰ মাতৃৰ সৈতে আমি কথা পাতিম। আপোনাৰ শিশুটি কিমান মাহ হৈছে? চাৰি মাহ হৈছে। তো যেতিয়া জন্ম, ইয়াৰ নাম কি ৰাখিছে? ভাৰ্গৱ কন্যা। নিজতিনৰ ফালৰ পৰা শিশুটিলৈ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। তো আপোনাৰ যেতিয়া শিশু জন্ম হৈছিলে তেতিয়া গাঁৱৰ মানুহে আপোনালোকক কি কি উপহাৰ দিছিল? আমাৰ গাঁৱৰ মানুহে আকৌ পৰম্পৰা মতে এনেকৈ খৰি দিয়ে, চাউল আনে আৰু এনেকৈ কচুজাল সুতি হেৰিয়ত আমাক কুকুৰা দিয়ে,
তাৰপিছত কিছুমানে এনেকৈ সহায় সহযোগ হিচাপত পৰিয়াল মানুহে যেনে যি পাৰে আৰু মানে টোপোলা লৈ টোপোলা এনেকৈ শাক পাচলি হওক যেনেকৈ যি মানে যেনেকৈ দৰকাৰী সেনেকৈ কৰি উপহাৰ এনেকৈ দিয়ে প্ৰতিঘৰ মানুহে দিয়ে প্ৰতিঘৰ মানুহে পৰিয়ালৰ সদস্য হয় কুটুম সেনেকৈ দিয়ে মানে খৰিটো আনিব আৰু খৰি আৰু চাউল দিয়াটো আমাৰ পুৰা পুৰণি পৰম্পৰা মানে বাকীবোৰ নহ'লেও খৰি আৰু চাউলটো দিবই হয় আচলতে শিশু জন্ম হোৱাৰ পিছত পৰিয়ালটো খুব ব্যস্ত হৈ থাকে শিশুটিৰ লগত সেইকাৰণে তেওঁলোকৰ গাঁৱৰ লোকসকলে পৰিয়ালটোক চাউল আৰু খৰি দিয়ে খৰি আচলতে ভাত বনাই খাবৰ কাৰণে খৰিৰ খুব প্ৰয়োজন আচলতে গাঁৱৰ লোকসকল লোকক আৰু এগৰাকী আছে যুৱতী আমি তেওঁৰ পৰা জানিম আৰু অতীতৰ পৰা যিটো পৰম্পৰা চলি আছে তোমালোকে দেখি আহিছা কি কি ক'বা অতীতৰ পৰা সেইটো চলি আহিছে আমাৰ পূৰ্বপুৰুষৰ পৰা চলি আহিছে এটি শিশুৰ জন্ম হ'লে মানে তাৰমানে কি হ'ল এগৰাকী মাতৃ যেতিয়া শিশুৰ জন্ম হয় তেতিয়া তেওঁ অলপ দিন জিৰণিত থাকিব লাগিব তেতিয়া সেই সময়খিনিত তেওঁ যাতে কোনো অসুবিধা নহয় তেওঁলোকৰ পৰিয়ালৰ যাতে একো অসুবিধা নহয় সেইকাৰণে মিতিৰ কুটুম পৰিয়ালৰ মানুহে ভাই ককাইবিলাকে তাৰমানে এখোৰা খৰি দিয়ে তাৰপিছত এক কেজি চাউল তাৰমানে তাতোতকৈ অধিকো দিব পাৰে যে যাৰ যেনেকৈ সামৰ্থ্য তেনেকৈ এক কেজি উপৰিও আৰু দিব পাৰে তাৰপিছত কুকুৰা দিয়ে জাল খাবৰ কাৰণে মাতৃগৰাকীয়ে খাব পৰাকৈ তাৰোপৰি মানে উপহাৰ হিচাপে কাপোৰ কানিটো এনেই থাকে তাৰোপৰি ধৰি লওক এতিয়া পৰিয়ালৰ মানুহে তেওঁ মাতৃগৰাকীয়ে ক'লেই নহয় শাক পাচলি আদি কৰি বিভিন্ন ধৰণৰ সামগ্ৰী জানে মাতৃগৰাকী যিমান দিন জিৰণি থাকে কোনো ধৰণৰ যাতে অসুবিধা নহয় সেইটো কাৰণে সেইখিনি মানে বস্তু অতীতৰ পৰা দিয়ে বৰ্তমানলৈকে দি আছে মহানগৰীৰ জালুকবাৰীত আৰক্ষী আৰু ডকাইতৰ মাজত সংঘৰ্ষ মহানগৰীত ডকাইতিৰ পৰিকল্পনাৰে নিশা হাজোৰ দিশৰ পৰা আহি আছিল এটা ডকাইতৰ দল গোপন খবৰৰ ভিত্তিত শৰাইঘাট দলঙৰ ওচৰত তালাচী অভিযান চলাইছিল জালুকবাৰী আৰক্ষীয়ে ডকাইতৰ দলটো গুৱাহাটীত প্ৰৱেশ কৰাৰ তথ্য লাভ কৰি জালুকবাৰী আৰক্ষীয়ে শৰাইঘাট দলঙত তালাচী চলাই থকাৰ সময়ছোৱাতেই সন্দেহজনকভাৱে AS-23L-3736 নম্বৰৰ বাহনখন ৰখাবলৈ চেষ্টা কৰে কিন্তু আৰক্ষীৰ বেৰিকেড ভাঙি তীব্র বেগেৰে পলায়ন কৰে বাহনখনে পিছত জালুকবাৰী আৰক্ষীৰ এটা দলে খেদি যায় বাহনখন অৱশেষত ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত খুন্দা মাৰি বাগৰি পৰে তীব্ৰবেগী বাহনখন দুৰ্ঘটনাগ্ৰস্ত বাহনখন ডিভাইডাৰতে এৰি পলায়ন কৰে তিনিজনীয়া ডকাইতৰ দলটোৱে ডকাইতৰ দলটোক আৰক্ষীয়ে খেদি যায় যদিও কৰায়ত্ব কৰিবলৈ সক্ষম নহ'ল ইফালে দুৰ্ঘটনাগ্ৰস্ত বাহনখনত ডকাইতি কাৰ্যত জড়িত বহু সামগ্ৰী উদ্ধাৰ কৰে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত জালুকবাৰী আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত প্ৰক্ৰিয়া চাৰে 9টামান বজাত এটা ইনফৰ্মেশ্যন পালোঁ এনেকৈ চোৰ বা ডকাইতৰ এটা দলে মানে হাজো ছাইডৰ পৰা এনেকৈ আহিছে আৰু গুৱাহাটী চিটিত এণ্ট্ৰি কৰিব কিবা ৰাতি কিবা তেওঁলোকৰ প্লেন আছে ত' খবৰটো পোৱাৰ লগে লগে মই আৰু আমাৰ অফিচাৰ আৰু নাকা পাৰ্টি ইয়াত নাকা দি ডিউটি কৰি আছোঁ গাড়ীবোৰ ৰখাই আছোঁ ত' সেই সময়তে আহিলে এইখন গাড়ী আমি ইনফৰ্মেশ্যনটো তেনেকৈ পাইছোঁ এছ কালাৰৰ জাইলো বুলি ত' গাড়ীখন ৰখালোঁ ৰখাওঁতে মানে তেওঁলোকে আমাৰ ছাইডেৰে পলাব চেষ্টা কৰিলে আৰু আমাৰ অলৰেডি আগত বেৰিকেড দিয়া আছিলে আমাৰ বেৰিকেড খুন্দিয়াই এখন বেৰিকেড পেলালে আৰু নেক্সটখন তেওঁলোকে খুন্দা মাৰোঁতে বেৰিকেডখন তেওঁলোকৰ চকাৰ তলত জেম হৈ গ'ল ফচি গ'ল ত' ফচাৰ পিছত বেৰিকেডখন লৈ তেওঁলোক গাড়ীখন পূৰা ফুল স্পীডত আহিছে আমাৰ নাকাৰ পৰা এবাউট 150 মিটাৰ আহি তেওঁলোকে বেৰিকেড তলত সোমোৱাৰ কাৰণে চকা ব্ৰাছ হৈছে ব্ৰাছ হৈ এই ডিভাইডাৰ মাৰি গাড়ীখন ৰখাইছে সিফালৰ পৰা ধৰিলোঁ তাত গাড়ী 3জন আছিলে তেতিয়া ইয়াত গাড়ী এক্সিডেণ্ট হোৱাৰ লগে লগে তেওঁলোকে নামি এই পদিলাপুৰৰ ফালে তলৰ জংঘলৰ ফালে পলাই দিছে মুম্বাইত তিনিমহলীয়া অট্টালিকা খহি 8 জন লোকৰ মৃত্যু অট্টালিকা খহি আহত হৈছে কেইবাজনো লোক স্থানীয় ৰাইজ তথা NDRFৰ দলে উদ্ধাৰ কৰিছে শিশুসহ আবদ্ধ বহুজনক ভিৱন্দী অঞ্চলত পুৱতি নিশা সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা নিশা শুই থকা অৱস্থাতে 40 বছৰীয়া অট্টালিকা খহি পৰাত হাহাকাৰ লাগে বাসিন্দাসকলৰ মাজত 40 বছৰ পুৰণি অট্টালিকাটোত বাস কৰিছিল প্ৰায় 20টা পৰিয়ালে ধ্বংসস্তূপত পৰিণত অট্টালিকাটোত এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান हमारे म्युनसिपल कॉर्पोरेशन की रेस्पॉन्स टीम के अलावा और ठाणे म्युनसिपल कॉर्पोरेशन की TDRF और स्टेट सेंटर की तरफ से NDRF की टीम को भी हमने बुला लिया उनके लोग यहाँ पे रेस्क्यू ऑपरेशन शुरू कर चुके हैं और उस पर हम सबसे हमारा पहला फोकस रेस्क्यू ऑपरेशन पे ही है अभी तक अंदर कितने दबे हैं उसका एग्जैक्ट नंबर पता नहीं है पर जैसे मैंने कहा कि 24 से 25 फैमिली इसमें एक्सपेक्टेड है और अभी तक हुई इन्फॉर्मेशन के हिसाब से 5 डेथ कन्फर्म्ड है और 11 पेशेंट एडमिटेड हैं हॉस्पिटल में ৰঙাপুৰা সমষ্টিৰ এটা বিধ্বস্ত পথে জলাকোলা খুৱাইছে ৰাইজক বাৰিষাত কদৰ্যময় হৈ পৰা পথটি নিৰ্মাণৰ দাবীত প্ৰতিবাদমুখৰ হৈ ওলাই আহিল ৰাইজ ৰঙাপুৰাৰ হাতীডুবি নেপালীপাম গাঁৱৰ ৰাইজে পথছোৱা নিৰ্মাণৰ দাবীত বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে পথছোৱা নিৰ্মাণ বা মেৰামতিৰ নামত গড়কাপ্তানী বিভাগটোৱেও অঞ্চলবাসী ৰাইজক দুবাৰকৈ চৰম প্ৰতাৰণা কৰাৰ অভিযোগ তোলে অঞ্চলবাসীয়ে
হাতিরুবি গাঁৱৰ পথছোৱা নিৰ্মাণৰ নামত ৰূপায়ণ কৰা বা ৰূপায়ণ হোৱা আঁচনি বিভাগীয় কৰ্তৃপক্ষ আৰু ঠিকাদাৰে অন্য ঠাইত ৰূপায়ণ কৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। ফুলগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত হাতিডুবি গাঁৱৰ মাজেৰে যোৱা পথছোৱাৰে মণিজৰাণী, হাবিগাঁও, গৰখীয়া পুখুৰী, নাহৰণী, বৰচৰণ আদিকে ধৰি কেইবাখনো গাঁও ৰাইজে বছৰৰ পিছত বছৰ ধৰি দুৰ্ভোগ ভুগি অহা যোৱা কৰি আহিছে। আজি আমাৰ ইয়াৰ যিখিনি ৰাইজ হাতিডুবি অঞ্চলৰ, হাতিডুবি বুলি নহয়, ইয়াত অলপমান আমাৰ ৱাৰ্ড নেপালী গাঁও বা দুটা ৱাৰ্ড আমাৰ এই ৰাস্তাটোত সংযোগী হৈ আছে ফুলগুৰি পঞ্চায়তৰ অন্তৰ্গত, আৰু এই দুটা ৱাৰ্ডৰ মানুহ আজি ইয়াত গোটেইখিনি ইয়াত আহি গোট খাইছেহি। এই ৰাস্তাটো যিহেতু 2006 চনত যেতিয়া আমাৰ বিধায়ক বিজেপিৰ দলৰ ইয়াত যেতিয়া বিধায়ক জিকিছিলে তেতিয়া এই ৰাস্তাটো আপোন আৰু ইয়াৰ লগে লগে এতিয়া বাতৰি পৰা বিদায় লৈছোঁ। নমস্কাৰ।